হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড় শোধনাগাৰৰ নগৰা অঞ্চলত আৰু নগৰাঞ্চলত সংঘটিত হৈছিলে ওঠৰ তাৰিখে এক ভয়াৱহ অঘটন বুলি ক'ব লাগিব নুমলীগড়ত এটা বন্য হাতী বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিলে আৰু সেই হাতীটো নুমলীগড় নগৰাঞ্চলৰ একাংশ বিষয়াই গোপনে সমাধিস্থ কৰা যি ষড়যন্ত্ৰ কৰিছিলে সেই সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পিছতে বন বিভাগে নিজাকৈ এক গোচৰ ৰুজু কৰি ইতিমধ্যে দুজনকৈ এন আৰ এলৰ নগৰাঞ্চলৰ বিষয়া বেদাংক কাশ্যপ উজ্জ্বল উজ্জ্বলজ্যোতি সন্দিকৈক ইতিমধ্যে আটক কৰিছে আৰু দেখিবলৈ পোৱা গৈছে বৰ্তমানেও নুমলী নুমলীগড়ৰ যি নগৰাঞ্চল নগৰাঞ্চলত ৱাইল্ড লাইফ চেণ্ট্ৰেল বিউৰ'ৰ এটা টীমে ইতিমধ্যে তদন্ত কৰিবলৈ ইয়াত উপস্থিত হৈছে আৰু তাৰ সমান্তৰালভাৱে তদন্তকাৰী বিষয়াগৰাকীও আছে বিষয়াগৰাকীও আচলতে তন্নতন্নকৈ ইয়াত পৰীক্ষা নিৰীক্ষা চলাই আছে যিহেতু আৰু বহুকেইজন লোক সমগ্ৰ ঘটনাৰ লগত জড়িত মই কেমেৰা সতীৰ্থক সেই সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ ক'ম ইতিমধ্যে তদন্তকাৰী বিষয়া দলটো আহি ইয়াত উপস্থিত হৈছে আৰু এটা কথা ক'ব লাগিব আজি গোলাঘাট জিলাৰ জিলালৈ আচলতে যিগৰাকী বনমন্ত্ৰী বনমন্ত্ৰীগৰাকীও আহিব এই সমগ্ৰ ঘটনাৰ বুজ ল'বলৈ বনমন্ত্ৰীগৰাকীও কিছু সময়ৰ পিছতে গোলাঘাটৰ যি ডি চি আৰু ডি চি আৰু ডি এফৰ লগত তেওঁ এক বৈঠকত মিলিত হ'ব মোৰ লগত এই মুহূৰ্তত এই সমগ্ৰ ঘটনাটোৰ যিগৰাকী তদন্তকাৰী বিষয়া শ্বৰিফুল ৰহমান মোৰ লগত আছে তেওঁৰ লগত সম্পূৰ্ণত যি টিমটো আহিছে সেই গোটেই টিমটো আছে মই কথা পাতিব বিচাৰিম ছাৰ কি ক'ব কেনেকুৱা তদন্তত কিমান দূৰ আগবাঢ়িছে এতিয়া আপোনাৰ চলি আছে আৰু আগবাঢ়িছে আৰু আপোনালোকে গমেই পাইছে নিশ্চয় আৰু আমাৰ ধৰক তদন্ত চলিব সেইখিনিয়ে আৰু আজি কোন কোন আহিছে আৰু আজি আমাৰ পৰা অল ইণ্ডিয়া ক্ৰাইম কণ্ট্ৰল বিৰ'ৰ পৰা চাৰিজন আহিছে তেওঁ গোটেই ঘটনা ঘটনাটো নিৰীক্ষণ কৰি চাই আছে যে আচল ঘটনাটো কি কি কাৰণে হৈছে ত' মই তেওঁৰ লগত আছোঁৱেই ইনভেষ্টিগেশ্যনটো চলি আছে যিহেতু দেখা পোৱা যায় ইতিমধ্যে দুজনকৈ বিষয়াক আপোনালোকে আটক কৰিছে জেললৈ প্ৰেৰণ কৰিছে আৰু কোনো বিশেষ লোক জড়িত থাকিব পাৰে এনেকুৱা নহয় আপোনাৰ তদন্তৰ ইয়াত ওলাব আৰু কোন কোন আছে আৰু নিশ্চয় আপোনালোকে জানিব পাৰিব তদন্ত চলি আছে যিহেতু ইনভেষ্টিগেশ্যন চলি থকা সময়ত আমি কথাবোৰ ঠিক নহয় গতিকে আমি চাইছোঁ কোনে আৰু যদি ইয়াৰ লগত আছে নিশ্চয় আমি কৰিম আৰু আজি বনমন্ত্ৰীগৰাকীও আহিব হয় নেকি নিশ্চয়াৰদন্তে নিশ্চয়কৈ বৰ্তমানেও সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত আছে আজি দেলহিৰ পৰা ৱাইল্ড লাইফ চেণ্ট্ৰেল ব্যুৰৰ এগৰাকী বিষয়া উচ্চপদস্থ বিষয়া ইয়াত আহি বন্য হস্তি যি যি স্থানত মৃত্যু হৈছিলে সেই স্থান ইতিমধ্যে পৰিদৰ্শন কৰিছে মই কেমেৰা সতীৰ্থক পুনৰ সেইসমূহ দৃশ্য দেখুৱাবলৈ পাম কিদৰে তন্ন তন্নকৈ দেলহিৰ পৰা যিটো আচলতে টীম আহিছে সেই টীমটোৱে তন্নতন্নকৈ পৰীক্ষা কৰিছে সমগ্ৰ ঘটনাটো কেনেদৰে হাতীটোৰ মৃত্যু হৈছিল হাতীটো ক'ৰ পৰা আহিছিলে এই সমগ্ৰ ঘটনা তন্নতন্নকৈ পৰীক্ষা কৰিছে বুলি ক'ব লাগিব যদি আমি চেণ্ট্ৰেল বিৰোৰৰ বিষয়বোৰবিলাকত আমি বিষয়াৰ লগত আমি কথা পাতিব চেষ্টা কৰিছিলোঁ কিন্তু তেওঁলোক বৰ্তমান তদন্তত যিহেতু ব্যস্ত হৈ থাকিবলগীয়া হৈছে আৰু এটা কথা ক'ব লাগিব আৰু বহু বিষয়া আৰু বহু বিষয়া হয়তো এই সমগ্ৰ ঘটনাত জড়িত আছে আৰু সেই সকলো আচলতে বন বিভাগে তদন্ত কৰি আছে আৰু সেই সকলোকে আচলতে তেওঁলোকে কৰায়ত্ব কৰিবলৈ সক্ষম হ'ম বুলি ইতিমধ্যে জানিবলৈ দিছে আৰু এটা কথা ক'ব লাগিব বন্য হচ যিটো বন্যসীৰ মৃত্যু হৈছিলে নুমলীগড় শোধনাগাৰ নগৰ অঞ্চলত সেই সমগ্ৰ ঘটনা আমি নিউজ এইটিন অসমে প্ৰতিদিনাই আচলতে বাতৰি সম্প্ৰচাৰ কৰি আহিছিলোঁ পৰা শিমণি আদিত্যৰ বিশেষ অনুষ্ঠান প্ৰাইম ডিবেটতো সমগ্ৰ ঘটনা বিতংভাৱে আলোচনা হৈছিলে তাৰ পিছতেই দেখা পোৱা গৈছিলে বন বিভাগ সষ্টম হৈ পৰিছিলে আৰু বন বিভাগে ইতিমধ্যে মণিগড় শোধনাগাৰৰ নগৰ অঞ্চলৰ দুগৰাকী বিষয়ে কৰায়ত্ব কৰিছে আজি বনমন্ত্ৰীগৰাকী গোলাঘাট জিলাত সমগ্ৰ ঘটনাৰ বুজ ল'বলৈ উপস্থিত হ'ব সমান্তৰালভাৱে দেলহিৰ পৰা যি ৱাইল্ড লাইফ চেণ্ট্ৰেল বিউৰ যি বিষয়ববীয়া আছে তেওঁলোকো আহি ইতিমধ্যে ইয়াত উপস্থিত হৈছে আৰু সমগ্ৰ ঘটনাটো এতিয়া বন বিভাগে আচলতে তদন্ত অব্যাহত ৰাখিছে আৰু সমগ্ৰ যিহেতু সমগ্ৰ কাণ্ডটোৱে আচলতে সমগ্ৰ অসম জোকাৰি গৈছিল বুলি ক'ব লাগিব কাৰণ নুমলীগড় শোধনাগাৰত বন্যসূচীটোৰ মৃত্যু হোৱাৰ পিছতেই নগৰাঞ্চলৰ একাংশ বিষয়াই নিমখ দি সমগ্ৰ ঘটনা গোপনে ৰাখিবলৈ বন্য সচীটো পুতি পেলাইছিলে আৰু সেই ঘটনা পোহৰলৈ অহাৰ পিছতেই ইয়াত গোলাঘাট জিলাৰ ডি এফ অ'গৰাকী উপস্থিত হৈছে বন বিভাগৰ উচ্চ পদস্যৰ এটা দল উপস্থিত হৈছিল নুমলীগড় শোধনাগাৰ নগৰাঞ্চলৰ এটা উচ্চ পদস্যৰ বিষয়া দল উপস্থিত হৈছিলে আৰু সমগ্ৰ ঘটনাটো তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে আৰু বৰ্তমানেও বৰ্তমানে আচলতে বন বিভাগে এক জোৰদাৰ তদন্ত অব্যাহত ৰাখিছে বুলি আমি